Sukarnoti, go back, go back, go back. Sukarnoti, go back, go back, go back. গোটা অসমতে যোগান বিভাগ মৰিছে অসমৰ প্ৰত্যেক জিলা কমিটিয়ে অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদৰ প্ৰত্যেক জিলা কমিটিয়ে আপোনাৰ যোগান বিভাগৰ স্মখান যাত্ৰা কৰিছে এঘণ্টা আগতে যোগান বিভাগৰ মৃত্যু হৈছে আমি তেওঁৰ খবৰ লৈ আহিছো স্মখানলৈ গতিকে আমি এটা দাবী কৰিছো অসম চৰকাৰক আমি যোগান বিভাগ যেহেতু নাই গতিকে আমি দাবী কৰিছো যে অতি সোনকালে অত্যাৱশ্যকীয় সামগ্ৰী যিখিনি সামগ্ৰীৰ আকাশলংঘী মূল্য হৈছে নগৰ মহানগৰ সকলোতে হৈছে সাধাৰণ গাঁৱত হৈছে সেই সকলো মূল্য অসম চৰকাৰে হ্ৰাস কৰিবলৈ আমি তিনিদিন সময়সীমা বান্ধি দিছোঁ তিনিদিনৰ ভিতৰত যাতে আমাৰ সাধাৰণ মানুহখিনি আপোনাৰ বজাৰলৈ গৈ পেলাই কম দামত কম মূল্যত যাতে বস্তুখিনি কিনিব পাৰে আৰু তাৰ মাজতো আমাৰ গেছৰ মূল্যৰ কথা কওঁ গেছৰ মূল্য যিটো সময়ত কংগ্ৰেছৰ দিনত সিং চৰকাৰৰ দিনত আপোনাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া 412 টকাত গেছৰ চিলিণ্ডাৰ লৈ পেলাই প্ৰতীকী ধৰ্ণা দিছিলে দিল্লীত গতিকে তেওঁ আজি গম নাপায় যে 1200 টকা হ'ল 1190 টকা হ'ল ব্লেকত কিনিলে 1300-1400 টকা লাগে গতিকে আমি সেই ৰন্ধন গেছৰ সামগ্ৰীকে আদি কৰি ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা আদি কৰি যিখিনি অত্যাৱশ্যকীয় সামগ্ৰী নিতৌ প্ৰয়োজন হয় মানুহক সেই সকলো বস্তুৰ দাম তিনিদিনৰ ভিতৰত হ্ৰাস কৰিবলৈ আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ আৰু তেওঁ দক্ষ মন্ত্ৰী হিচাপে সকলোৱে ধাৰণা কৰি আহিছে আৰু আমিও ভাবোঁ সাধাৰণ মানুহক জীয়াই থাকিবলৈ দিয়ক সাধাৰণ মানুহৰ পৰা তেওঁ উপকৃত হ'ব নহ'লে আমোলাৰ লগত থাকিলে ইয়াৰ পাছত সাধাৰণ মানুহ গৰজি উঠিব গোটেই অসমতে যোগান বিভাগ মৰিছে অসমৰ প্ৰত্যেক জিলা কমিটিয়ে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰত্যেক জিলা কমিটিয়ে আপোনাৰ যোগান বিভাগৰ স্মখান যাত্ৰা কৰিছে এঘণ্টা আগতে যোগান বিভাগৰ মৃত্যু হৈছে আমি তেওঁৰ খবৰ লৈ আহিছোঁ স্মখানলৈ গতিকে আমি এটা দাবী কৰিছোঁ অসম চৰকাৰক আমি যোগান বিভাগ যিহেতু নাই গতিকে আমি দাবী কৰিছোঁ যে অতি সোনকালে অত্যাৱশ্যকীয় সামগ্ৰী যিখিনি সামগ্ৰীৰ আকাশলংঘী মূল্য হৈছে নগৰ মহানগৰ সকলোতে হৈছে সাধাৰণ গাঁৱত হৈছে সেই সকলো মূল্য অসম চৰকাৰে হ্ৰাস কৰিবলৈ আমি তিনিদিন সময়সীমা বান্ধি দিছোঁ তিনিদিনৰ ভিতৰত যাতে আমাৰ সাধাৰণ মানুহখিনি আপোনাৰ বজাৰলৈ গৈ পেলাই কম দামত কম মূল্যত যাতে বস্তুখিনি কিনিব পাৰে আৰু তাৰ মাজতো আমাৰ গেছৰ মূল্যৰ কথা কওঁ গেছৰ মূল্য যিটো সময়ত কংগ্ৰেছৰ দিনত সিং চৰকাৰৰ দিনত আপোনাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া 412 টকাত গেছৰ চিলিণ্ডাৰ লৈ পেলাই প্ৰতীকী ধৰ্ণা দিছিলে দিল্লীত গতিকে তেওঁ আজি গম নাপায় যে 1200 টকা হ'ল 1190 টকা হ'ল ব্লেকত কিনিলে 1300-1400 টকা লাগে গতিকে আমি সেই ৰন্ধন গেছৰ সামগ্ৰীকে আদি কৰি ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা আদি কৰি যিখিনি অত্যাৱশ্যকীয় সামগ্ৰী নিতৌ প্ৰয়োজন হয় মানুহক সেই সকলো বস্তুৰ দাম তিনিদিনৰ ভিতৰত হ্ৰাস কৰিবলৈ আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ আৰু তেওঁ দক্ষ মন্ত্ৰী হিচাপে সকলোৱে ধাৰণা কৰি আহিছে আৰু আমিও ভাবোঁ সাধাৰণ মানুহক জীয়াই থাকিবলৈ দিয়ক সাধাৰণ মানুহৰ পৰা তেওঁ উপকৃত হ'ব নহ'লে আমোলাৰ লগত থাকিলে ইয়াৰ পাছত সাধাৰণ মানুহ গৰজি উঠিব।